তো লোকেল মাছ আনিছিলোঁ আৰু এইখিনি ভালকৈ ধুই পখালি ল'লোঁ নিমখ হালধি দি এইখিনি ভালকৈ সানি ল'লোঁ এইটোৰে মাছখিনি ভাজি ল'লোঁ মই মাছৰ তেলখিনি পিছত বেলেগত ইউজ নকৰোঁ সেইকাৰণে মাছ তেলটো অকণ কমাই দিছোঁ সেইটো গম পাইছেই চাগে পেনখন বহাই দিলোঁ মই ইয়াতে তেল অকণ দিলোঁ তাতে অকণমান পাঁচফোৰণ দিলোঁ আৰু এতিয়া মই শাককেইডাল তাতে দি দিম এয়া দেখিছেনে শাকখিনি তেলতে অকণ পাঁচফোৰণ দিলোঁ আৰু শাকখিনি নিমখ হালধি দি পেলাই শাকখিনি বহাই দিলোঁ এয়া অকণমান পিছতে শাকখিনি ইয়াত অকণমান সিজিলে তাতে মাছটো দি পানী অকণমান দি দিম শাকখিনি বেছি সময় নালাগে শাকখিনি হোৱাৰ পিছত ইয়াতে মাছ দিলোঁ মাছ দুপিচ দি দিছোঁ আৰু শাকখিনি সিজিছে এতিয়া মই ইয়াতে পানী দি দিম বাটিটোত লৈ লৈছোঁ হৈ গ'ল মোৰ ৰান্ধা শাক আৰু মাছৰ জোল শাক আৰু মাছৰ জোল ভিডিঅ'টো শেষলৈকে চাই থকাৰ বাবে অশেষ ধন্যবাদ